আজি পানেরি বাগানৰ পাবলিক হলটোত আনলাৰ কেন্দ্ৰীয় সমিতিৰ বিষয়ববী আৰু উপস্থিতিত উদালগুৰি জিলাৰ সদস্যৰ উপস্থিতিত আনুষ্ঠানিকভাৱে অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান বিশেষ শাখা মহোদয়ৰ তত্ত্বাৱধান আৰু নিৰ্দেশত এটি অস্ত্ৰ সম্বৰণ অনুষ্ঠান সম্পন্ন কৰা হয় আৰু আমি উদালগুৰি জিলা আৰক্ষীৰ হৈ মই এই অস্ত্ৰ সম্বৰণ গোটেই অনুষ্ঠানটি তদাৰক কৰি তেওঁলোকে জমা দিয়া অস্ত্ৰখিনি মই সামৰি লওঁ। কাডাৰৰ উপস্থিত আছিল কিন্তু আজি যিহেতু মূলতঃ এইটো অস্ত্ৰ সম্বৰণৰহে কথা জমা দিয়াৰহে কথা আছিল গতিকে কাডাৰ সদস্য কিমান আছিল উপস্থিতি সেইটো আমি বিশেষভাৱে সেইখিনিত গুৰুত্ব দিয়া নাই। তেওঁলোকে তথাপিও এটা লিষ্ট আমাক দিছে, সেইখিনি লিষ্ট আমি অফিচিয়েলি আমাৰ কনচাৰ্ণ অথৰিটিলৈ কম্পিটেণ্ট অথৰিটিলৈ ফৰৱাৰ্ড কৰি দিম। বিশেষ